सुमा खाले जे मानु इनके फागेरी जाए आज हे गम पाल अयो राम राम दूटा चौका गोटे एक दूदी मैं बस्तु लगे मान ना मारि क्या मरा लगे टाना धुआ दूटा दूटा चौका दिशे टाना धुआ क्या कारण इतना नारी डाल उघेरी लगे दूटा कि दुआपरा हबि भात दी खायम मैं नर बानपानिया माइनिया कठिया गामोसाई हल किले मारबे मानु सुमा खाले जे मानु इनके फागेरी जाए आज हे गम पाल अयो मार्बे मानु कलार हुआ शुने गामोसा खान हल कि तलत हापे नाचिल देखिए
হেৰি কিনো কৰি আছ এ এ নহয় বে পোৱাতে হেকটো নষ্ট হৈ আছে হাস্তি নকবি আহি হেৰি কথা তা আছিলা আটা পালি হয় নেকি নকয় কে তাপে 200 টকা তা লাগছিল মু 200 টকা আকু পইচা লাগা হলে নে তো হে তহত পইচা দি দি তো হবা পায় নাই আকু পইচা লাগা হল কি কৰা পইচা হেৰি লিপষ্টিক এটা কিনবা লাগে হা এ হাগা গু মুখ নললি নহয় মুখ না চাই যা মুখ ভাল পান্ধা ৰঙা কতি হাং কৰি লৈছি কেৱল পইচা লাগে খাই গ' না তো কৰা কি হ'ব रियल अकाउंट करलो तार पिसत इटा आमी किमान टका इन्भेस्ट करिम थरा होल आमी 7000 टका इन्भेस्ट करिम तार पिसत आमी अप मारि दिलु हेरी साओ आमी 7000 टका इन्भेस्ट करते 12810 टका इनकम करलो इटा ए इनकम करा पैसा तो आमी केनके उले आनिम याते जाय आमी बैलेंस तो सालु तार पिसत मेक डिपॉजिट আজিকালি ঔটেঙা পাবায়ে নোহোৱা হল ঐ বুজাব দিয়া হলে নাই যাওঁ বন্ধুৰ পৰা সেৱাটো লৈ হৈ যায় এইকেইটা বিহুৰ দিনাও কাজিয়া লাগবে আশানেৰে ওলাবা শুনাই যচু যাওঁ কবা তাপ দুখবিলাক কাটা যায় জানো তহঁতৰ কাজিয়া পেচালগিলা হব দে এইখিনি বহিয়াকে মই এয়া ৰাতিপুৱাৰ পৰা এইবিলাক কাম কৰি আছো বহিয়া তিনিটা তিনিটা কুটি হৈ গৈছে হেৰি বোলে ৰহে আপোনাৰ লগত বিয়া কাটানি দে হেৰি যৌ ৰাতিপুৱা পৰা তই এনেয়ে কৰে কাঠি ঘৰ মোচা পে বুট ধোৱা পে এপাত কাটা পে চব মই এটাতো কবাই নৰে দেৱে দে তই চব পচা মই একো কৰাই নাই এই কাজি বিহু দিনা কিয় কাজিয়া কৰি মৰি থাকো যৌ মন্দিৰৰ পৰা সেৱাটো লৈ হৈ যায় আৰু সন্ধিয়া আহি পেলাই আকৌ পথত এয়া ফলাবন্তি দিবা যাব লাগব হাবি পে হা পে কিবা দেখো মাথাটো কিবা উজন উজন পাই আছো এ নহলে মই নাযায় দা ভুজিয়া তহঁতো তে হলাটো দি থৈ আহিবা নহয় মোৰ মনটো কোৱা নাই মন্দিৰত যোৱা কথাটো বহুত পাতল পাতল পাইছে ঢৌ কিবা আপুনি বহুত চিন্তা কৰি থাকে কাৰণে হৈছে গিলা আছো না কি নহয় পটকে মনটো পবিত্ৰ পবিত্ৰ লাগিছে মই কৰি দিম দে ৰাখিলে মন্দিৰত আহি গোহানি হাত বাপা কৃষ্ণ কৃষ্ণ অলপমান মিলা মিলি কৰি দিয়া সদায় সদায় একদম কাৰ্গিলৰ যুদ্ধ নিচিনাকে লাগি থাকে দাদা গোটেইখিনি দাম কিমান
25,000 টাকা বলা বহুত দামে যা তিনশ ভুল কবা নাগে যা তই মরগে যা কৰ মৰা আহি কেনে মজা।